মোৰ নতুন বস্তু এটা আহি গ'ল এতিয়া বৰ্তমান অনলাইনত দিছিলোঁ অৰ্ডাৰ এইটো ফ্লিপকাৰ্টত এইটো হৈছে আপোনাৰ ছিংগল লাইট মই খুলিলোঁ আচলতে খুলি মেলি চালোঁ এইটোৱে আছিলে যোনটো R15 V3 ইউজ কৰে ছিগনেল লাইটটো আগফালে যে ইউজ কৰে যোনজনে লগাইছে সেইটিতো জানেই চাগে এইটো ইউজ কৰে বুলি মই ফাৰ্ষ্ট লগাম এইটো কেনেকুৱা হয় কি কথা একো বিকিং নিজানো অনলাইনত অৰ্ডাৰ কৰিব লাগে কৰিলোঁ আৰু বেলেগে এইটো লগা দেখি মই অৰ্ডাৰ কৰি দিলোঁ অফলাইনত এইটো 400 কিমান বুলি কৈছিলে মই অনলাইনত 370 ইমানমান পাই গ'লোঁ বিশেষকৈ পেকেটত একো নাহে ছিগনেল লাইট দুটা তাৰপিছত ইয়াৰ খামটো এইফালে আছে মোৰ ভাগৰ ভিত্ৰিখন এইটোৱেই এইটো মোৰটো য়েল্ল' হয় আপুনি বেলেগ ৰেডো পাই যাব ইয়াৰ ব্লু পাই যায় মোৰটো এইটো য়েল্ল' হয় এতিয়া কি হয় নাজানো আৰু লগাই চাম যদি ভাল হয় তো ঠিকেই আছে যদি বেয়া আহিছে এইটো গম নাপাওঁ আচলতে লগাই চোৱাৰ পাছতে গম পাম লগাবলৈ সময় পোৱা নাই এইটো লগোৱা ব্লক আপোনালোকে পাই যাব লগোৱাৰ পিছতহে দেখাম চাগে মই তাৰপিছত সেইটোৱেই দেন আপোনালোকক এইটো লগাই আপোনালোকক নেক্সট ব্লগত লগ পাই আছোঁ।